গাইজ কি খবৰ আপোনালোকৰ আমি জিমিৰিগাঁৱলৈ যাব ওলাইছোঁ আৰু যিটো জিমিৰিগাঁৱত মানে নিজৰা আছে তাকে আমি চাবলৈ যাব ওলাইছোঁ এতিয়া যাওঁ বলক এই গাঁৱৰ ৰাস্তাৰ মাজেদি যাব লাগে এয়া আমাক মানে ভাইজি হয় তাই দেখাবৰ কাৰণে লৈ আছে আগে যাই আছে আমি বিচাৰিছোঁ কাৰণ চিনি নাপাওঁ জাগাখিনি আৰু সেয়ে তাক ক'লোঁ আমাক দেখাই দিব বুলি সেয়ে আমি যাই আছোঁ এতিয়া এই গাঁৱৰ মাজেদি যাব লাগে এনেকৈ ৰাস্তা আৰু ৰাস্তাটো ঠেক হয় ইমান বহল নহয় এয়া আমি পাই গ'লোঁ লাহেকৈ চাওঁ এয়া পৰিৱেশ নিজৰাটো এনেকৈ যাব লাগে অলপ দূৰ হয় এয়া পাই গ'লোঁ আৰু এইফালে বৰষুণো মাৰে আৰু এই সেইটো মানে নিজৰা ৱাটাৰফল ষ্টেপ নহয় মানে এখন নহয় আৰু তথাপিও নিজৰা বুলিয়ে ক'ব পাৰি এয়া বৰষুণ মাৰি থাকে আৰু এয়া এই সেইটো তাতে গাঁৱত হৈ আছে ভাল লাগে ইমান বেয়া নহয় ক'লেও যাব পাৰিব আৰু লোকেশ্যনটো জিমিৰিগাঁও তাত জিমিৰিগাঁও বুলি ক'লে গম পায় আৰু পাহাৰৰ ওচৰত হয় এয়া কি ধুনীয়াকৈ পানী পৰি থাকে চোৱাচোন বহুত ভাল লাগিছিলে আমি ওচৰৰে হ'লেও আমি ইমান দিনে যোৱা নাছিলোঁ আৰু এতিয়া আমি কোনোমতে আহি গ'লোঁ বৰষুণো দিছিলে সেয়ে আৰু কিবা কৰি আহি গ'লোঁ এতিয়া আৰু ঘৰলৈ যাব ওলাইছোঁ বাই বাই